আছে আপনার ডেজিগনেশনটো আৰু এনজিঅ'টোৰ নাম কি? হয়, এনজিঅ'টো মই মেম্বাৰ হয়, আমাৰ সেলো মেম্বাৰ। আপোনাৰ মেইন মানুহজন কোন এনজিঅ'ৰ? টেণ্ডাৰটো হল, আমি মানে WPDC ডাইৰেক্টৰ অফিচত এটা এড ওলাইছিলে, এটত আমি পাৰ্টিচিপেট কৰিছিলোঁ, পাৰ্টিচিপেট কৰি আমি ছিলেক্ট হৈছিলোঁ। ছিলেক্ট হোৱাৰ পিছত আমাৰ কোচ আছুই ডেভেলপমেণ্ট কাউন্সিলৰ তৰফৰ পৰা আমাক, আমি কোনো কাম বিচাৰিলো নাই, আমাক কৈছে আপোনালোকে আমাৰ কামটো কৰক, আপোনালোকে ভাল কাম কৰিব পাৰিব। আপোনালোকক মাতি আনিছে তাৰমানে? হয়, নহয় আমি টেণ্ডাৰ নিজেই দিছিলোঁ। হয়, আমি প্ৰশ্ন হল আপোনালোকৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ কলা কৃষ্টি সম্পৰ্কে আপোনালোকৰ কি জ্ঞান আছে, কি কাম কৰিছিল আগতে? আমাৰ কোচ আজুলি জনগোষ্ঠীয় কোনো কাউন্সিলৰ আমাৰ একচুৱেলি সঁচা কথা কৰিলে আমাৰ নলেজ নাই। আমি যিহেতু তাত এনে অকল কোচ আজুলি বুলি নহয়, বিভিন্ন জনগোষ্ঠীৰ বিভিন্ন কোচ আজুলি জনগোষ্ঠীৰ এটা নৃত্যৰ নাম কওক। চৰি, আপুনি মোক সেইটো নুসুধি মই কৈছো যে মই এজনে, আপুনি যদি নাজানে যে আমাৰ, আপুনি আপুনি এনজিঅ'টোৱে ইতিমধ্যে 20,00,000 টকা ড্ৰ কৰিছে নাই তো? এনজিঅ'টো আপুনি মোক কৈ দিলো, মোক কাউন্সিলখনৰ কাম কৰিবৰ কাৰণে মোক লিখিত হিচাপে ক'লে আপোনালোকে কামটো কৰক। আমি টেণ্ডাৰ পাৰ্টিচিপেট কৰিলো, আমি তাত কোৱালিফাই হ'লো। কোৱালিফাই হোৱাৰ 19 তাৰিখে এটা অৰ্ডাৰ ওলাইছে আপোনালোকৰ এনজিঅ'ৰ 20,00,000 টকা সোমাইছে, এইটো হয়নে নহয়? কোনটো ক'লে 20,00,000 টকা এনজিঅ'টোৰ? হয়, 20,00,000 টকা আমাৰ এনজিঅ'টোৰ নামত অৰ্ডাৰ দিছে। ৰ'ব ৰ'ব, এতিয়া কথা হ'ল আপোনালোকে যিবিলাক ফটো দিছে, আপোনালোকে যিবিলাক তাত বিল দিছে, সেইবিলাক দিয়াটো হয়নে? আমি কোনো ফটো দিয়া, আমাৰ কাউন্সিলৰ মানুহে দিছে আমি যে পৰৱৰ্তী পৰ্যায়ত এইখিনি কাম কৰিম, তোমালোকে ফাণ্ডটো ৰিলিজ কৰিব, আমি 31 তাৰিখে চেম্পিয়ন। নহয় নহয়, আপোনালোকে দৰঙত কাম কৰা দেখুৱাইছে, আৰে ফটো আছে যে প্ৰগ্ৰাম হৈছে বুলি দিয়া আছে তাত। নহয়, সেইটো মই ক'লো নিব, সেইটো মই স্বীকাৰ কৰিছো, আমাৰ কাউন্সিলৰ মানুহে আমাক দিছে যে তোমালোকে এইটো আমি কৰিছো, তোমালোকে ফাণ্ডটো ৰিলিজ কৰি লোৱা, বাকীখিনি কাম অতিৰিক্ত মৰিগাঁও কৰি দিছে বুলি। দৰঙত হৈছে জানো কাম? সেইটো মই নাজানো, আপোনালোকে দৰঙত প্ৰগ্ৰাম পাতা বুলি 4,00,000 টকাৰ বিল দিছে, আপোনালোকৰ এনজিঅ'ৰ হেৰি দিছে নে নাই? নহয়, আমাৰ টোটেল যিটো টোটেল গুৱাহাটীত আছে, শুনক, 4,00,000 টকা দৰঙত দেখুৱাইছে, 4,00,000 টকা বঙাইগাঁৱত দেখুৱাইছে, 4,00,000 টকা মৰিগাঁৱত দেখুৱাইছে, 4,00,000 টকা নগাঁৱত দেখুৱাইছে, 4,00,000 টকা আপুনি গহপুৰত দেখুৱাইছে, আপুনি উইথ ফটো দেখুৱাইছে কাম কৰা, হয়নে? আপুনি দিয়া নিদিয়া পিছৰ কথা, আপোনাৰ ফাইলত আছে যে আমি এইখিনি কাম কৰিছো 4,00,000 টকাৰ, আপুনি হয়নে নহয়? তেতিয়াহলে আপোনালোকে কাম কৰিছে জানো? আমি যিহেতু আপুনি কয় আমি কোনো কুচি কলা কাৰ্য কিন্তু আমি একোৱে নাজানো, হা, সেইটো কাৰণে নহয় আৰু গুৱাহাটীত তেওঁলোকে আমাক 31 তাৰিখে ডেট দিছে, গুৱাহাটীত বাকীখিনি জেগাত কৰা হ'বাইলত দেখুওৱা আছে যে 5 জেগাত কাম হৈছে, 5 জেগাত 4,00,000-4,00,000 টকাৰ ৱৰ্কশ্বপ হৈছে, তাৰ যিখিনি প্ৰগ্ৰেমৰ এটা মানে এটা চিনাৰী দেখাবৰ কাৰণে আজি ইয়াত পতা পতা হৈছে, তাৰমানে আপুনি আৰু ইয়াত WPDC হেৰি অফিচিয়েল থাকিব, ষ্টেক হোল্ডাৰ থাকিব, আৰু এনজিঅ' থাকিব, আৰু ডেভেলপমেণ্ট কাউন্সিল থাকিব। আপোনালোকে যে কামটো কৰিলে, কি কাম কৰিলে, আজি ইয়াত প্ৰদৰ্শন হোৱাৰ কথা এইখনৰ মতে, হয়নে নহয়?
কাম নকৰে ফাণ্ডটো যিহেতু ৰিলিজ কৰিব কাৰণে এতিয়া আপুনি বোলে যে আমি পইচাটো পাইছো তেওঁলোকৰ পিছত দিব দি পেলাই আমি বৰ্তমান আপুনি স্বীকাৰ কৰি লৈছে যে সেই কামটো হোৱা নাই নহয় নহয় লিখা আছে জনগোষ্ঠীয় কেন্দ্রীয় সাংস্কৃতিক কর্মশালা আৰু সাংস্কৃতিক অনুষ্ঠান কর্মশালা আছে জনগণ নহয় কেন্দ্রীয় এটা প্রোগ্রাম আপুনি অসমীয়া নহয় ন কৰ্মশালাৰ কথাটো কোৱা নাই মই আমাক কেন্দ্ৰীয় ভাৱে ইয়াত এটা কৰিব কৈছে আমাক যেনেধৰণে কাউন্সিলে নিৰ্দেশ দিয়ে আমি সেনেধৰণে কৰিম আপুনি অংশগ্ৰহণ কৰিছে আপুনি অসমীয়া হয় কৰ্মশালাৰ মানে আপুনি জানে কৰ্মশালা মই জানো তাৰ আজি যিখিনি কাম মানে কৰিব বিচাৰিছে আমি সেইখিনি কৰি দিছো আমি কৈছো যে আমি আৰু সেইকাৰণে আজি মিটিংখন দিয়া হৈছে যে আমি পইচাটো উলিয়াইছো আমি ইয়াৰ পিছত এনেকুৱা এনেকুৱা আপুনি আপুনি মানিছে নে আপুনি ভুল তথ্য দি ভুল ফটো দি পেলাই পইচাখিনি ফটো দিয়াটো মোৰ ভুল ভুল হৈছে আপুনি ভুল তথ্য দিছে বুলি আপুনি মানিছে নাই তেনেকুৱা বহু তথ্য আছে আপুনি মানিছে নাই যে আপোনাৰ ভুল তথ্য দি চৰকাৰৰ পৰা পইচাটো ভুল তথ্য দি উলিওৱাটো হয়নে নহয় আপুনি নাই সেইটো বাৰু মই মানিছো হয় ভুলি তথ্য দিব নালাগে অবৈধভাৱে মই উলিয়াইছো মই স্বীকাৰ কৰিছো অবৈধভাৱে আপুনি উলিয়াইছে বেলেগৰ ফটো দি আপুনি প্ৰগ্ৰেম নাম তাকে 4,00,000 প্ৰগ্ৰেম দেখাইছে ৰচিদ দেখাইছে আপুনি পেডত এপ্ৰুভ কৰি দিছে আপুনি ডেভেলপমেণ্ট কাউন্সিলৰ পেডত আপুনি সেই কাম হোৱা বুলি লিখি দিছে লিখি দিছে নে আপুনি কওক আপুনি পেডত লিখি দিছে নহোৱাকে আপুনি আপুনি একো কাম নকৰাকে আপুনি কি সহজ কথা বুলি ভাবিছে নেকি গভৰ্ণমেণ্টৰ পইচা আত্মসাত কৰাৰ কাৰণে